তো তোমালোকে চোৱা, আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ ছায়েন্সৰ তোমাৰ কুৱেশ্যন পেপাৰ চল্ভ। তো ইয়াৰ আগতে দুটা ভিডিঅ' দিছোঁ বিজ্ঞানৰ, তো ইয়াতে ছটা ডিষ্ট্ৰিক্ট দিছিলোঁ, এইটো ভিডিঅ'ত মই চাৰিটা ডিষ্ট্ৰিক্ট দিব চেষ্টা কৰিম। তো তোমালোকে চাই লোৱা, এইটো চৰাইদেউ ডিষ্ট্ৰিক্ট, ইয়াতো 45টা এম চি কিউ আহিছিলে। তো এইটো বহুত সহজ, এইকেইটা বহুত ভাল লগা এম চি কিউ দিছে। এইটো ফাৰ্ষ্টটো কি বিক্ৰিয়া হয়, এইটো এটা অপসৰণ বিক্ৰিয়া হয়, তোমালোকে নিশ্চয় জানা যে ইয়াতে তোমাৰ এলুমিনিয়ামে অক্সিজেনটো পাইছে আৰু আৰু তোমাৰ এলুমিনিয়ামটো এইফালে অকল আছিলে, ইয়াতে অক্সিজেন পাইছে, তেতিয়া এইটো অপসৰণ কৰা বুলি কয়। আইৰণৰ পৰা অক্সাইডটো এলুমিনিয়ামে অপসৰণ কৰিছে আৰু আইৰণটো অকলে আছে। তো এলুমিনিয়ামটো যিহেতু আইৰণতকৈ শক্তিশালী, সেইটো কাৰণে অপসৰণ কৰিছে, নিশ্চয় জানা। তো ইয়াৰ আগতে কৈছে, ইয়াতে কৈছে যে নঘটিবলৈ চৰ্বি, মানে জাৰণ নঘটিবলৈ হ'ব, ইয়াতে জাৰণ শব্দটো উঠা নাই, তেল আৰু চৰ্বিযুক্ত খাদ্য যোগ কৰা পদাৰ্থবিধ হ'ল প্ৰতিজাৰক পদাৰ্থ, এইটো জানা। ইয়াৰ আগৰটো বেকিং ছ'ডা ৰাসায়নিক সংকেতটো হ'ল ছ'ডিয়াম হাইড্ৰ'কাৰ্বনেট, এইটো একে সহজ প্ৰশ্ন হয়। ইয়াৰ আগৰটো তোমালোকে চাব পাৰা, তলৰ কোনটো শুদ্ধ ক্ৰম ধাতুৰ সক্ৰিয়তা অনুসৰি, তো এইটো শুদ্ধ ক্ৰম হৈছে, এইটো তোমাৰ আইৰণটো আটাইতকৈ বেছি সক্ৰিয়, তাৰপিছত লেড, তাৰপিছত কপাৰ, তাৰপিছত মাৰ্কিউৰী। ইয়াৰ আগৰ প্ৰশ্নটো চোৱা, 5 নম্বৰ, তলৰ কোনটো অধাতু তৰল অৱস্থাত থাকে, তো ব্ৰমিনটো তৰল অৱস্থাত থাকে। ইয়াৰ আগতে কৈছে তলৰ কোনটো হাইড্ৰ'কাৰ্বনে যোগাত্মক বিক্ৰিয়া নেদেখুৱায়, এইটোৱে C3H, এইটোৱে যোগাত্মক বিক্ৰিয়া নেদেখুৱায়, কাৰণ এইটো হৈছে এলকেন শ্ৰেণীৰ। এতিয়া আমি জানো এলকিন আৰু এলকাইন শ্ৰেণীৰ মৌলবোৰে, যৌগবোৰে যোগাত্মক বিক্ৰিয়া দেখুৱায়, কাৰণ তাতে দ্বিবান্ধনী আৰু ত্ৰিবান্ধনী গঠন হয়। তো আমাৰ 7 নম্বৰটোত কৈছে যৌগটো থকা কাৰ্যকাৰী মৌলকটোৰ নাম হ'ল এইটো কীটন, কাৰণ কীটন মৌলকটো ডবল বন্ড থাকে আৰু মাজৰ কাৰ্বনত লাগে, নিশ্চয় বুজি পাইছা। তো এইবিলাক নলেজ টাইপ কুৱেশ্যন পঢ়ি ল'বা, বহুত ভাল লগা, ইয়াৰ পৰা তোমালোকক কমন পৰিবই। তো তলত দিয়া কোনটো চাইক্ল'বিউটেনৰ আণৱিক সংকেত, চাইক্ল'বিউটেন বুলি ক'লে, তো ইয়াতে বিউটেন হ'ব C4H8 2, কাৰণ ইয়াতে দুটা হাইড্ৰ'জেন কমি গ'ল, সেইকাৰণে চাইক্ল' হ'ব, নিশ্চয় বুজি পাইছা। C4H10 আছিলে আচলতে বিউটেনৰ সংকেতটো, এলকেনৰ সাধাৰণ সংকেতটো হৈছে, এলকেনৰ সাধাৰণ সংকেত CnH2n +2, এইটো নিশ্চয় জানা। আৰু এলকিনৰ আছিলে CnH2n আৰু এলকাইনৰ আছিলে CnH2n -2। তো এনেকুৱাকৈ বাকীবোৰ চোৱাকে সহজ, মই গোটেইকেইটা তোমালোকক এনেকৈ বুজাই দিবলগীয়া হ'লে ভিডিঅ'টো দীঘল হৈ যাব, সেইটো কাৰণে এইকেইটা চাই লোৱা, এইকেইটা একদম সহজ আছিলে। তো এনেকুৱাকৈ চাই যোৱা, তো এইটো 16 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 17 নম্বৰটো চাইটোকাইনিন, এইটো আহিয়ে থাকে শুদ্ধ, 18 নম্বৰটো তোমালোকৰ 1 আৰু 2টো শুদ্ধ, তেতিয়া তোমালোকে ইয়াৰ অপশ্যনটো চাই লোৱা, ইয়াতে 1 আৰু 2টো শুদ্ধ। ইয়াৰ আগতে তোমালোকে 19 নম্বৰটো চাই লোৱা, B2 শুদ্ধ, 20 নম্বৰৰ তোমাৰ D2 শুদ্ধ, 21 নম্বৰৰ তোমাৰ C2 শুদ্ধ, 22 নম্বৰটো তোমাৰ A2 শুদ্ধ, 23 নম্বৰটো তোমাৰ B2 শুদ্ধ, 24 নম্বৰটো A2 শুদ্ধ। তো বাকীখিনি চোৱা, তোমালোকৰ 25 নম্বৰটো তোমালোকৰ এইটো C2 শুদ্ধ, তাতে তোমালোকে 26 নম্বৰটো চোৱা, 26 নম্বৰটো তোমাৰ A2 শুদ্ধ। তো এইটো তোমালোকক বুজাই দিওঁ অলপ, কেলকুলেশ্যন গোলাকাৰ দাবোন এখন ভাঁজ বেখাৰ দ, 18 চেণ্টিমিটাৰ, ফ'কাছ দৈৰ্ঘ্য তোমাৰ 9 চেণ্টিমিটাৰ হ'ব, কিয় টুৱাইচ, এইটো আছিলে R=2F, তো এফ ইজিকেল টু চবেই জানা R/2 হয়, তো 18/2 = 9। তো ইয়াৰ আগতো চোৱা, 27 নম্বৰটো তোমালোকৰ এইটো কি উত্তল গোলাকাৰ দাপোনৰ সৃষ্টি হোৱা প্ৰতিবিম্ব হ'ল অসত, গোলাকাৰ দাপোন যিহেতু মানুহৰ চকুৰ প্ৰতিবিম্ব গঠন কৰে এইটো ৰেটিনাত অক্ষিপট। তো ইয়াৰ আগতে 29 নম্বৰটো চোৱা, 30 নম্বৰটো চাই লোৱা, 30 নম্বৰটো সহজ, 2 মিটাৰ ফ'কাছ দৈৰ্ঘ্য হ'লে ডায়প্টাৰ তোমাৰ হ'ব কিমান, 0.5, কাৰণ P=1/f আছিলে সূত্ৰটো। তো ইয়াৰ আগতে চোৱা, 1 কিলোৱাট = 3.6 × 10⁶ জুল, এইটো তোমালোকে জানাই, ইয়াৰ আগতে তোমালোকে চাই লোৱা বাকীকেইটা। তো এইখিনি আছিলে 45টা এম চি কিউ, তো ইয়াৰ পিছত তোমালোকে লং কুৱেশ্যনবোৰ চাই ল'ব পাৰা। তো এইখিনি আছিলে এইটো লং কুৱেশ্যন, তেতিয়া ইয়াৰ আগৰ ডিষ্ট্ৰিক্টখন চোৱা, গোৱালপাৰাটো 45টা এম চি কিউ আছিলে, ইয়াতে চাই লোৱা। ফাৰ্ষ্টত হৈছে তলৰ কোনবোৰ পৰিৱৰ্তনে ৰাসায়নিক বিক্ৰিয়া বুজায়, তো তোমাৰ অৱস্থাৰ পৰিৱৰ্তন, গেছৰ উৎপত্তি, উষ্ণতাৰ পৰিৱৰ্তনৰ ওপৰত আটাইকেইটাই বুজায়, তোমালোকে জানা, অল অফ দ্য এবভ। ইয়াৰ পিছত তলৰ কোনটো সন্তুলিত ৰাসায়নিক বিক্ৰিয়া,
তেতিয়া আমাক কৈছে এইটো হুইচ ওৱান অফ দ্য ফলোয়িং অফ বেলেন্স কেমিকেল রিয়াকশন, তেতিয়া এইটো হৈছে সন্তুলিত বিক্ৰিয়া, কাৰণ এইফালে মেগনেশিয়াম দুটা আছে, এইফালে দুটা আছে, অক্সিজেন দুটা আছে, ইয়াত দুয়ে দুটা বুজাইছে, নিশ্চয় বুজি পাইছা। তো ইয়াৰ আগৰ ৰিয়েকশ্যন চোৱা, আগৰ হেৰিটো চোৱা, ইয়াৰ পিছত তোমাৰ 3 নম্বৰ পুৰা চোন ৰাসায়নিক নাম কি, তেতিয়া কেলছিয়াম অক্সাইড। 4 নম্বৰ কুৱেশ্যনটো চাব পাৰা, এইটো চি নম্বৰটো সংযোজন বিক্ৰিয়া, এই ইয়াৰ আগতে 5 নম্বৰটো চাব পাৰা, এইটো হৈছে কেলছিয়াম অক্সাইড। 6 নম্বৰটো হৈছে তোমাৰ পানীত এচিড লাহে লাহে যোগ কৰিব লাগে, এইটো তোমালোকে নিশ্চয় পাইছা, এইটো এটা লং কুৱেশ্যন আছিলে। তো ইয়াৰ আগতে 7 নম্বৰটো চোৱা, কাৰ্বন ডাই অক্সাইড। 8 নম্বৰটো তোমাৰ H2 শুদ্ধ। 9 নম্বৰটো কাপোৰ ধোৱা চডা, এইটো চাই ল'বা, এইটো বহুত ইম্পৰ্টেণ্ট হয়। 10 নম্বৰটো তোমাৰ D2 শুদ্ধ। 11 নম্বৰটো তোমাৰ D2 শুদ্ধ। 12 নম্বৰটো টুৱাইচ এন হয়। তো 13 নম্বৰটো চোৱা, 13 নম্বৰটো তোমাৰ D2 শুদ্ধ, মানে ওপৰৰ আটাইকেইটা, সেইকাৰণে এনেকুৱাকৈ গোল দিয়া হৈছে। তো 14 নম্বৰটো চোৱা, 14 নম্বৰটো তোমাৰ C2 শুদ্ধ, 15 নম্বৰটো A2 শুদ্ধ, 16 নম্বৰটো মাইট্ৰকণ্ডিয়াত হয় পাইৰুভেট অণু ভাঙিলে। তো ইয়াতে 17 নম্বৰটো হৈছে নেফ্ৰন। তো 18-20লৈ চোৱা, 18-20লৈ তোমাৰ আঞ্চাৰ সোপা চাই ল'ব পাৰা, ইয়াতে 18 নম্বৰটো এ হ'ব, 19 নম্বৰটো তোমাৰ চি হ'ব, 20 নম্বৰটো বি হ'ব, 21 নম্বৰটো চোৱা, 21 নম্বৰটো B2 শুদ্ধ, তাৰপিছত 22 নম্বৰটো চাব পাৰা। 22 নম্বৰটো আমাক কৈছে, 22 নম্বৰটো A2 শুদ্ধ, 23 নম্বৰটো B2 শুদ্ধ, 24 নম্বৰটো তোমাৰ C2 শুদ্ধ, 25 নম্বৰটো C2 শুদ্ধ, 26 নম্বৰটো D2 শুদ্ধ, 27 নম্বৰটো চাব পাৰা, 27 নম্বৰটো বংশগতি পিতৃ কাক বুলি জনা যায়, মেণ্ডেল। তো এইটো জানাই, এইটো 9 নম্বৰ চেপ্টাৰত আছিলে। 28 নম্বৰটো A2 শুদ্ধ, 29 নম্বৰটো তোমাৰ D2 শুদ্ধ, 30 নম্বৰটো D2 শুদ্ধ, 31 নম্বৰটো চাব পাৰা, 31 নম্বৰৰ B2 শুদ্ধ, 32 নম্বৰটো চোৱা, 32 নম্বৰৰ তোমাৰ C2 শুদ্ধ, এইটো পাইছা পোহৰৰ প্ৰতিফলন অংকত, এইটো অংক আছিলে ডাইৰেক্ট লং কুৱেশ্যনৰ, এইটো বহুত ইম্পৰ্টেণ্ট হয়। পিছৰটো তোমাৰ এইটো 33 নম্বৰটো তোমাৰ 20টো শুদ্ধ অংকটো কৰি চাবা, ফ'কাছ দৈৰ্ঘ্য দিয়া আছে আৰু লক্ষ্য বস্তু দিয়া আছে, প্ৰতিবিম্ব ভি ওলাব লাগে। তো এইটো দাপোণৰ সূত্ৰ হয়, 1/v প্লাছ 1/u = 1/f। তো এইটো হৈছে লেন্সৰটো 0.5 ডায়প্টাৰ হ'ব, এইটো নিশ্চয় জানা। তাৰপিছতো C2 পোহৰৰ বিক্ষেপণৰ ফলত হয়। তো ইয়াৰ আগৰটোতো কৈছে গোলকৰ আনুমানিক ব্যাস কিমান, তো 2.3 চেণ্টিমিটাৰ, এইটো জানিবলগীয়া প্ৰশ্ন। তো 37 নম্বৰটো, 37 নম্বৰটো D2 শুদ্ধ, তো 38 নম্বৰটো বেটাৰী, এইটো A2 শুদ্ধ, আৰু 39 নম্বৰটো কুলম্ব, এইটো তোমাৰ B2 শুদ্ধ, 40 নম্বৰটো C2 শুদ্ধ, 41 নম্বৰটো B2 শুদ্ধ, তাৰপিছতে 42 নম্বৰটো চাই ল'ব পাৰা, 42 নম্বৰটো তোমাৰ C2 শুদ্ধ, 43 নম্বৰটো D2 শুদ্ধ, 44 নম্বৰটো A2 শুদ্ধ, 45 নম্বৰটো তোমাৰ C2 শুদ্ধ। এইখিনি আছিলে এইটো এইটো গোৱালপাৰা ডিষ্ট্ৰিক্টৰ MCQ, ইয়াৰ আগৰকেইটা চাব পাৰা। তো হাইলাকান্দি ডিষ্ট্ৰিক্টখনৰটো চোৱা, হাইলাকান্দি তোমাৰ ইয়াতে 45টা MCQ আছিলে, ফাৰ্ষ্টৰটো তোমাৰ D2 শুদ্ধ, পিছৰটো চোৱা 2 নম্বৰটো তোমাৰ 10, এইটো হৈছে তোমালোকে নিশ্চয় জানা PHৰ মান, এইটো বাঙালী ভাষাত আছিলে, তো চাই ল'বা। তে ইয়াত তোমাৰ 13 নম্বৰ 3 নম্বৰটো A2 শুদ্ধ, তোমাৰ 4 নম্বৰটো A2 শুদ্ধ, 5 নম্বৰটো C2 শুদ্ধ, 6 নম্বৰটো B2 শুদ্ধ, 7 নম্বৰটো তোমাৰ A2 শুদ্ধ, 8 নম্বৰটো চাই লোৱা, 8 নম্বৰটো তোমাৰ C2 শুদ্ধ। চায়েন্সৰকেইটা মই এক্সপ্লেইন কৰা নাই, কাৰণ তোমালোকৰ সময় কম, তো আৰু এইকেইটা বেছি এক্সপ্লেইন কৰিব দৰকাৰো নাই, কিছুমানে অলপ এক্সপ্লেইন কৰিবলগীয়া আছে, যদি বুজি নোপোৱা মোক কমেণ্টত জনাব পাৰিবা। তো 9 নম্বৰটো চোৱা, এইটো পটেছিয়াম অক্সাইড হ'ব, তো পটেছিয়ামৰ যিটো 1 আছিলে আৰু অক্সিজেনৰ 2 আছিলে কাৰণে এনেকুৱা হৈছে। তো ইয়াৰ আগতে 10 নম্বৰটো চোৱা, C2 শুদ্ধ, 11 নম্বৰটো তোমাৰ D2 শুদ্ধ, 12 নম্বৰটো তোমাৰ C2 শুদ্ধ, 13 নম্বৰটো তোমাৰ D2 শুদ্ধ, চৰি B2 শুদ্ধ, 14 নম্বৰটো চাব পাৰা, 14 নম্বৰটো তোমাৰ A2 শুদ্ধ, 15 নম্বৰটো তোমাৰ C2 শুদ্ধ, 16 নম্বৰটো A2 শুদ্ধ, 17 নম্বৰটো D2 শুদ্ধ, 18 নম্বৰটো ATP C2 শুদ্ধ,
19 নম্বৰটো এটো শুদ্ধ, 20 নম্বৰটো বিটো শুদ্ধ, 21 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, তো 22 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, আৰু 23 নম্বৰটো তোমালোকে এইটো জানাই 46 ডাল ক্ৰমজম থাকে, তো এইটো ডিটো শুদ্ধ, 45 নম্বৰটো তোমাৰ এটো শুদ্ধ, চৰি 24 নম্বৰটো এটো শুদ্ধ, 25 নম্বৰটো তোমালোকৰ বিটো শুদ্ধ, 26 নম্বৰটো ডিটো শুদ্ধ, 27 নম্বৰটো এইটো গুটিৰ বীজৰ অনুপাতটো কি আছিলে 9:3:3:1 এইটো চিটো শুদ্ধ, 28 নম্বৰটো তোমাৰ এটো শুদ্ধ, তো ভালকৈ পঢ়ি ল'বা বহুত ইম্পৰ্টেণ্ট হয়, তো ইয়াৰ পিছত 29 নম্বৰটো চিটো শুদ্ধ, 30 নম্বৰটো 10 চেণ্টিমিটাৰ এইটো শুদ্ধ, 31 নম্বৰটো বিটো শুদ্ধ, 32 নম্বৰটো এটো শুদ্ধ, 33 নম্বৰটো ডিটো শুদ্ধ, 34 নম্বৰটো এটো শুদ্ধ, 35 নম্বৰটো বিটো শুদ্ধ, 36 নম্বৰটো এটো শুদ্ধ, এইখিনি আছিলে। ইয়াৰ পিছত 37 নম্বৰটো তোমাৰ প্ৰতিখন ডিষ্ট্ৰিক্টতে আহি আছে, এইটো আই আৰ স্কুৱাৰ বিদ্যুতিক ক্ষমতাই নুবুজায়, তো ইয়াৰ আগতে 38 নম্বৰটো তোমাৰ এটো শুদ্ধ, 39 নম্বৰটো এটো শুদ্ধ, 38 নম্বৰটো তোমাৰ এটো শুদ্ধ, 40 নম্বৰটো বিটো শুদ্ধ, 41 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, তোমাৰ এইটো বিটো ভুল, ডিটো শুদ্ধ, 42 নম্বৰটো হৈছে তোমাৰ ডিটো শুদ্ধ, 43 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, 44 নম্বৰটো চাব পাৰা, 44 নম্বৰটো এটো শুদ্ধ, 45 নম্বৰটো এটো শুদ্ধ, তো এইখিনিয়ে আছিলে আমাৰ এম চি কিউ 45টা। ইয়াৰ আগৰ ডিষ্ট্ৰিক্টখনতো চোৱা, ওদালগুৰি ডিষ্ট্ৰিক্টখনতো চোৱা, এইটো তোমাৰ একৰ বিটো শুদ্ধ, আৰু দুয়ৰ তোমালোকৰ ইয়াতে এ আৰু বি শুদ্ধ, তো ইয়াতে জাৰণ প্ৰক্ৰিয়া য'ত এইটো মই বুজাই দিওঁ, ইয়াত হাইড্ৰোজেন আঁতৰি যায় অক্সিজেন যোগ হয়, এ আৰু বি দুয়োটাই শুদ্ধ হ'ব, তো তোমালোকে ভালকৈ চাই ল'বা অপশ্যনটো, এইটো যদি পৰীক্ষাত আহে এটাই থাকিব অপশ্যন, ইয়াৰ আগতে 3 নম্বৰটো চাব পাৰা, 3 নম্বৰৰ অপশ্যনটো সেইটো ছাইডত আছে, মই দেখাই দি আছোঁ, তোমাৰ চিটো শুদ্ধ, 4 নম্বৰটো ডিটো শুদ্ধ, 5 নম্বৰটো তোমালোকৰ কোনটো ধাতুৱে ঠাণ্ডা পানীৰ সৈতে বিক্ৰিয়া কৰি জ্বলি উঠে ছ'ডিয়াম, তো ইয়াৰ পিছতে তোমাৰ সাধাৰণ উষ্ণতাত তৰল অৱস্থাত থকা ধাতুবিধ হৈছে তোমাৰ পাৰা, পাৰাটো শুদ্ধ, তো ইয়াৰ আগতে খাদ্যবস্তু ভৰাই ৰখা পাত্ৰবোৰ টিনৰ প্ৰলেপ দিয়া হয় জিংকৰ নহয়, কিয় জিংক টিনতকৈ অধিক সক্ৰিয় হোৱাৰ বাবে, ইয়াৰ আগৰটো চোৱা 8 নম্বৰটো, 8 নম্বৰটো হৈছে দ্ৰৱীভূত হয় ক'ত অম্লৰাজত, তো এইটো জানা, কাৰ্বন যৌগ বিউটানলত থকা কাৰ্যকৰী মৌলটো হৈছে এলডিহাইড, তো ইয়াৰ আগতে চোৱা তলৰ কোনটো সংপৃক্ত হয় কাৰ্বন যৌগ, সংপৃক্ত হ'বলগীয়া হ'লে এলকেন শ্ৰেণীত পৰিব লাগিব, গম পাইছা এইটো C5H12 হ'ব, ইয়াৰ আগৰটো হৈছে ইমান অনুত কেইটা, 7টা সহযোজী বান্ধনি থাকে, ইয়াৰ আগৰটো 12 নম্বৰটো চাব পাৰা, ইয়াৰ আগতে তোমালোকে 13 নম্বৰটো চাব পাৰা, 13 নম্বৰটো এটো শুদ্ধ, 14 নম্বৰটো হৈছে তোমাৰ F2 শুদ্ধ, তলৰ কোনটো হেলোজেন মৌল ফ্লৰিন, 15 নম্বৰটো তোমাৰ উদ্ভিদৰ দেহত পানী আৰু খনিজ লৱণ পৰিৱেশন কৰে জাইলেমে, তো জাইলেম ইয়াৰ আগতে 16 নম্বৰটো চাব পাৰা, 16 নম্বৰটো তোমাৰ D2 শুদ্ধ, ইয়াৰ আগতে 17 নম্বৰটো চোৱা, 17 নম্বৰটো এমাইলেজ এটো শুদ্ধ, 18 নম্বৰটো তোমাৰ C2 শুদ্ধ, 19 নম্বৰটো তোমাৰ C2 শুদ্ধ, 20 নম্বৰটো D2 শুদ্ধ, 21 নম্বৰটো তোমাৰ B2 শুদ্ধ, 22 নম্বৰটো চোৱা, 22 নম্বৰটো তোমাৰ D2 শুদ্ধ, 23 নম্বৰটো C2 শুদ্ধ, তো ইয়াৰ আগতে চোৱা 24 নম্বৰটো হৈছে 24 নম্বৰৰ তোমাৰ B2 শুদ্ধ, পৰাগধানীত পোৱা যায় পৰাগৰেণুটো চবেই জানা, 25 নম্বৰটো হৈছে ওপৰৰ কোনো ধৰণেই নহয়, তেতিয়া এইটো তোমালোকে চাই ল'বা প্ৰশ্নটো পঢ়ি কেনে, ইয়াৰ আগতে 26 নম্বৰটো হৈছে তোমাৰ এইটো 3:1 অনুপাতত থাকিব, এইটো তোমাৰ মেণ্ডিলৰ মটৰ মাৰ্কছৰ পৰীক্ষাটো আছিলে, তো ইয়াৰ আগতে তোমালোকে চাব পাৰা, এইটো হৈছে এজন চীনা স্কুলৰ ছাত্ৰ, তো এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ইয়াতে 28 নম্বৰটো চোৱা, 28 নম্বৰটো হয় সমতল নহ'লে উত্তল, 29 নম্বৰটো ভাস্কেন্দ্ৰ, আৰু 30 নম্বৰটো তোমালোকৰ 30 নম্বৰটো চাই লোৱা আনচাৰ, 30 নম্বৰ আনচাৰটো হৈছে একে পথেদি ঘূৰি যাব, তো এইটো পিছত হৈছে ৰেটিনা, এইটো তোমালোকে জানাই, 32 নম্বৰটো চাই লোৱা উত্তল লেন্সৰ দ্বাৰা, 33 নম্বৰটো হৈছে চি, 34 নম্বৰটো হৈছে এ, 35 নম্বৰটো মই কৈছোঁ প্ৰতিটো ডিষ্ট্ৰিক্টতে আহি আছে, প্ৰতিখন ডিষ্ট্ৰিক্টতে এইটো চাই লোৱা, ইয়াৰ আগতে 36টো চাই লোৱা, তো 37টো চোৱা, 38টো জেনেৰেটৰ, তো 39 নম্বৰটো হৈছে তলৰ
কোনটো জীৱ ভৰ শক্তি উদাহৰণ নহয়, এইটো নিউক্লিয় শক্তি হ'ব, কয়লা নহয়। তো ভালকৈ চাই ল'বা। ইয়াৰ আগতে তোমালোকে চাব পাৰা এইটো বিটু ডাৱৰীয়া দিনত আমাৰ কি নহয়, তোমাৰ এইটো কৈছে পানী গৰম কৰিবলৈ সৌৰ হিটাৰ ব্যৱহাৰ কৰিব নোৱাৰা দিনটো ডাৱৰীয়া দিন হ'ব। আগতে 41 নম্বৰটো চাই লোৱা। তো 42 নম্বৰটো, 41 নম্বৰটো বিটু শুদ্ধ, 42 নম্বৰটো চিটো শুদ্ধ, 43 নম্বৰটো এটো শুদ্ধ, 44 নম্বৰটো বিটু শুদ্ধ, 45 নম্বৰটো এটো শুদ্ধ। তো তোমাৰ এইটো ভিডিঅ'ত মানে এইটো ডিষ্ট্ৰিক্টৰ এইখিনি 45টা আছিলে, ইয়াৰ আগৰ ডিষ্ট্ৰিক্টৰটো চাই লোৱা। আৰু তোমালোকে ডিষ্ট্ৰিক্ট তিনিচুকীয়া বুলি কয়, তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ তোমাৰ এইটো 45টা এম চি কিউ আছে, ইয়াতে তোমালোকে চাই লোৱা। ইয়াতে তোমালোকৰ 1 নম্বৰটো বিটো শুদ্ধ, 2 নম্বৰটোৰ তোমাৰ বিটো শুদ্ধ, 3 নম্বৰটো চাই লোৱা, 3 নম্বৰটোৰ তোমাৰ চিটো শুদ্ধ, 4 নম্বৰটোৰ এটো শুদ্ধ, 5 নম্বৰটো তোমাৰ বিটো শুদ্ধ, 6 নম্বৰটোৰ ডিটো শুদ্ধ, 7 নম্বৰটো চিটো শুদ্ধ, 8 নম্বৰটো তোমাৰ বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন ডিটো শুদ্ধ। তাৰপিছত এটা চাই লোৱা, 9 নম্বৰৰ পৰা কাৰণ দিছে, তো 9 নম্বৰটোৰ তোমাৰ এইটো তোমাৰ বিটো শুদ্ধ, কাৰণটো শুদ্ধ। ইয়াৰ আগতে চোৱা, তো 10 নম্বৰটো চোৱা এইটো শুদ্ধ দুইটাই, ইয়াৰ 11 নম্বৰটো দুইটাই শুদ্ধ, 12 নম্বৰটো চোৱা, 13 নম্বৰটো চোৱা, 13 নম্বৰটো চিটো শুদ্ধ, 14 নম্বৰটোৰ এটো শুদ্ধ, 15 নম্বৰটোৰ চিটো শুদ্ধ, 16 নম্বৰটো চাই লোৱা, 16 নম্বৰটোৰ তোমাৰ চিটো শুদ্ধ, তো 17 নম্বৰটো চাই লোৱা, 17 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 18 নম্বৰটো চোৱা, 18 নম্বৰটো তোমাৰ বিটো শুদ্ধ, আৰু 19 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, 20 নম্বৰটো তোমাৰ চিটো শুদ্ধ, আৰু 21 নম্বৰটো চোৱা, 21 নম্বৰটো বিটো শুদ্ধ, 22 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 23 নম্বৰটো চোৱা, 23 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 24 নম্বৰটো তোমাৰ এটো শুদ্ধ, 25 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, তাৰপিছত 26 নম্বৰটো, 26 নম্বৰটো চাব পাৰা, 26 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 27 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, 28 নম্বৰটো তোমাৰ এটো শুদ্ধ, 29 নম্বৰটো বিটো শুদ্ধ, 30 নম্বৰটো তোমালোকে চাই লোৱা শুদ্ধ হ'ল। ইয়াতে এ বি চি আৰু তিনিটা শুদ্ধ, তেতিয়া 30 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, আৰু 32 নম্বৰটো তোমাৰ চিটো শুদ্ধ, 33 নম্বৰটো এটো শুদ্ধ, 34 নম্বৰটো বিটো শুদ্ধ, 35 নম্বৰটো ডিটো শুদ্ধ, 36 নম্বৰটো বিটো শুদ্ধ, 37 নম্বৰটো বিটো শুদ্ধ, 38 নম্বৰটো তোমাৰ ডিটো শুদ্ধ, 39 নম্বৰটো ডিটো শুদ্ধ, 40 নম্বৰটো চিটো শুদ্ধ, 41 নম্বৰটো চিটো শুদ্ধ, 42 নম্বৰটো চিটো শুদ্ধ, 43 নম্বৰটো ডিটো শুদ্ধ, 44 নম্বৰটো চিটো শুদ্ধ, 45 নম্বৰটো বিটো শুদ্ধ। তো আজিৰ ভিডিঅ'ত এইখিনিলৈকে আছিলে, যদি ভিডিঅ'টো ভাল লাগে কমেণ্টত জনাবা, থেংক ইউ।